আশা কৰো আপোনালোক সকলো ভাৱ বৰ্তমান ভালে আৰু ফুলে আছে মই বৰ্তমান ভালে আজি আপোনালোকৰ বাবে লৈ আহিছো কুমৰা মিঠাই কেনে বনাম আপোনালোকে চাব এইফালে এয়া এই কুমৰাখিনি এনেকৈ ৰুকি লোৱা হৈছে তাৰপিছৰখিনি আপোনালোকক দেখাই দিম চাই থাকিব দেই এইডোখৰ কোমোৰা লৈছোঁ মিঠাইৰ বাবে আৰু এইফালে কাটি মেলি বাকলি গুচাই আৰু গুটিবোৰ এৱাই লোৱা হ'ল তাৰপিছত এয়া ৰুকি লোৱা হৈছে অলপ ডাঙৰ বাটকেইটাতে ৰুকি লোৱা হৈছে সৰুকেইটা নাই ৰোকা এয়া ৰুকি হৈ গৈছে পানীখিনি চেপি চেপি উলিয়াই লোৱা হ'ল এয়া কেৰাহীখন গৰম হোৱাৰ পিছত ইয়াতে এয়া অলপ ডাঙৰ চামুচ এখনেৰে ঘিউ এচামুচ আৰু এচামুচ দিছোঁ এয়া দুচামুচ দি লোৱা হৈছে ইয়াতে ইলাচি দুটা থেতেলিয়াই ঘিউ গৰম হোৱাৰ পিছত দি দিছোঁ ৰুকি চেপি লোৱা কোমোৰাখিনি ইয়াত এতিয়া দি দিছোঁ দি অলপ লৰাই লৈছোঁ এয়া কোমোৰাৰ পৰা ওলোৱা পানীখিনি শুকাই যোৱালৈকে এনেকৈ লৰাই থাকিব লাগিব তাৰপিছত এয়া চেনি একাপ দিয়া হৈছে চেনি কাপ দিয়াৰ পিছত আকৌ ভালকৈ মিক্স কৰি লৰাই দিব লাগিব চেনি দিয়াৰ অলপ দেৰি পিছত এয়া আৰু ইয়াতে দিব লাগিব পাউডাৰ গাখীৰ এয়া পাউডাৰ গাখীৰ দিয়া হৈছে পাউডাৰ গাখীৰটো দিব লাগিব নহ'লে মিঠাইটো খাবলৈ ভাল নালাগিব এয়া বেছি নহয় 10 টকীয়া পেকেট এটা দিয়া হৈছে অলপ দেৰি লৰাই থকাৰ পিছত এয়া এয়া ৰঙা হোৱাৰ পিছত এয়া কাঢ়ি লোৱা হ'ল এখন কাঁহীত আৰু এইখিনি এতিয়া লাডু লাডু কৰিব লাগিব লস্কা বনোৱাৰ দৰেই যেনিবা এইকেইটা কোমোৰা মিঠাইকেইটা বনাই খাই চাব আমি এতিয়া চাহপানী খাওঁ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব ধন্যবাদ আজিলৈ।